পানীৰ সমষ্টিত মহিলাৰ দ্বাৰা পৰিচালিত ভোট কেন্দ্ৰত প্ৰাৰ্থী বিশ্বজিৎ দৈমাৰী। তামোলপুৰ সমষ্টিৰ প্ৰাৰ্থী বিপিএফ এৰি পলায়ন কৰে। আনহাতে সকলো সাংবাদিক বিজেপি হ'ব লাগে বুলি প্ৰাৰ্থী ৰাজ্যসভাৰ সাংসদ বিশ্বজিতে ক'লে। পানেৰী সমষ্টিৰ ডিমাগুচিৰ ছোৱালী মধ্য ইংৰাজী বিদ্যালয়ত মহিলাৰ দ্বাৰা পৰিচালিত ভোট কেন্দ্ৰ উপস্থিত হৈ এই মন্তব্য কৰে চালানী সদৃশ প্ৰাৰ্থী শ্ৰীদৈমাৰীয়ে। বৰ্তমানলৈকে 70% ভোটদান সম্পন্ন হৈছে ওদালগুৰি জিলাত। নিজৰ পচন্দৰ প্ৰাৰ্থীক ভোট দিবলৈ মানে খুব সোনকালে আহি পেলাই ইয়াৰ লাইনত থিয় দিছে আৰু ভোটদান কৰিছে। মই সকলো মোৰ সমষ্টিৰ ভোটাৰসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিপিএফটো কি কয় কি নকয়, হাগ্ৰামা 12টা জিকিব বুলি কৈ আছে, এটা পলালে সিহঁতৰ। তামোলপুৰ সমষ্টিৰ প্ৰাৰ্থী ৰংজা খুংগুৰ, তেওঁলোকে যোৱাকালিৰ পৰা সি সমষ্টিতে নাই, মানে অলৰেডি যিহেতু ৰাইজৰ সমৰ্থনে নাপায় তো তেওঁ কি কৰিব। গতিকে হাগ্ৰামা ডাঙৰীয়া নিজে তামোলপুৰ কেম্পেইন আহিছিলে, কোনো মানুহ নলাল, তো সেইটো অৱস্থা। গতিকে সেইকাৰণে কৰুণা স্বৰ্গীয়াৰীয় মুখেদিয়ে তেওঁ এইকেইদিনটো মানে মানুহৰ মাজত মানে এটা কিবাটো দেখুৱাই থাকিব খুজিছে, কিন্তু আজি ভোট চেণ্টাৰেই দেখুৱাই দিলে। কোনো ভোট চেণ্টাৰত বিপিএফৰ মানে সঁহাৰি নাই, প্ৰায় চবতে আপোনাৰ বিজেপি। গতিকে ভালেই হ'ব, সাংবাদিকখিনিও চব এতিয়া বিজেপি হৈ যাব লাগে, কাৰণ সাংবাদিকতো দেখ